হেল্ল' গাইজ, সকলোকে স্বাগতম জনাইছোঁ মোৰ এই ভিডিঅ'ৰ তৰফৰ পৰা। আজি মই আপোনালোকক দেখাবলৈ যত্ন কৰিম এখন ব্ৰইলাৰ ফাৰ্ম। যদি আপুনি বেকাৰ তেন্তে মোৰ এই ভিডিঅ'টো চাওক, কিয়নো আজি মই এনেকুৱা এটা বিজনেছৰ বিষয়ে আপোনালোকক ক'বলৈ গৈ আছোঁ যিটো হয়তো মূলধনৰ প্ৰয়োজন নহয়। জাষ্ট আপোনাৰ ঘৰত যদি এডোখৰ খালী ঠাই আছে, সেই ঠাইতেও আপুনি এনেকুৱা এটা সুন্দৰ বিজনেছ ক্ৰিয়েট কৰিব পাৰে। চ' আজিৰ সময়ত এনেকুৱা কিছুমান কোম্পানী আছে যিবোৰ কোম্পানীয়ে অলৰেডি মূলধন আপোনাৰ কাৰণে ৰাখি থৈছে। চ' আপুনি সেই মূলধনে এনেকুৱা এটা বিজনেছ ক্ৰিয়েট কৰিব পাৰে। জাষ্ট আপোনাৰ ঘৰত অলপ খালী ঠাই লাগে, য'ত নেকি এনেকুৱা এটা ঘৰ বনাই কিনে এনেকুৱা ফাৰ্ম ষ্টাৰ্ট কৰিব পাৰে। হেল্ল' গাইজ, জাষ্ট আপোনাৰ মনোশক্তি, যদি আপোনাৰ মনোশক্তি আছে তেন্তে আপুনি ষ্টাৰ্ট কৰিব পাৰে। চ' মোৰ এই ভিডিঅ' চাই যে আপুনি ষ্টাৰ্ট কৰিব সেয়া নহয়, আপোনাৰ ভিতৰৰ পৰা আপুনি সম্পূৰ্ণ ৰেডি হৈ লওক। তাৰ পাছত এনেকুৱা এটা বিজনেছ প্লেটফৰ্মত আপোনাৰ ভৰিখন ৰাখক, চাব পাৰিব নিশ্চয় এটা ভাল বেনিফিট আছে ইয়াত যদি আপোনালোকে কৰিব পাৰে। এইখন ব্ৰইলাৰ ফাৰ্মত অলৰেডি 2000+ ব্ৰইলাৰৰ পোৱালি আছে। চ' এই পোৱালিবোৰৰ বয়স হ'ল আজি 14 দিন। চ' যদি আপোনালোকক এই ইনফৰ্মেশ্যনৰ বাহিৰেও যদি আৰু বিশেষ প্ৰয়োজন হয় তেন্তে মোৰ এই ভিডিঅ'ৰ কমেণ্ট ছেকশ্যনত আপোনালোকে কমেণ্ট কৰিব পাৰে। চ' যিখিনি পাৰোঁ মই আপোনালোকক হেল্প কৰিম।